তেওঁ সকলো কথা খুব মৰমেৰে বুজাই দিয়ে। কেৱল তোকে মৰমেৰে বুজায় নে আন সকলোকে বুজায়? ধেত, কি যে কথাবোৰ কওঁ তই! মই ভাবিছিলো তুমি ভাল হওঁতে দুদিনমান লাগিব। মই কাইলৈ তোমাৰ তাত যাম বুলি ভাবিছিলোৱেই তোমাৰ খবৰ ল'বলৈ, কিন্তু তুমি আজি আহিলাই। তোমাক সঁচা কথা এটা কওঁনে? তুমি কিন্তু ছাৰক কথাটো নক'বা। নকওঁ দিয়া, তুমি চিন্তা কৰিব নালাগে। তুমি অনন্যা, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।